নমস্কাৰ নতুন এটা ভিহেলি তোমালোকক স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে পলাক যদি মিক্স ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে মই পেৰামেডিকেলৰ বহুত খবৰ দি আছোঁ আপোনালোকে গম পাইছে এইবাৰ এটা মজা খবৰ লৈ আহিছোঁ ডি এম ই ফালৰ পৰা যদি দুহেজাৰ তেইছ বৰ্ষত তোমালোকে পেৰামেডিকৰ কাৰণে এপ্লাই কৰিছিলা তেতিয়াহ'লে খুবেই এটা ভাল খবৰ কাৰণ দুহেজাৰ তেইছ বৰ্ষত এপ্লাই কৰাখিনি এতিয়া কাউন্সেলিং হ'ব য়েছ তোমালোকে মোক সুধি আছিলা যে কেতিয়াৰ পৰা কাউঞ্চিলিং হ'ব দুহেজাৰ তেইছ বৰ্ষৰ ফেব্ৰুৱাৰী মাহত এপ্লাই কৰাখিনিয়ে সুধি আছিলা মই কৈছিলোঁ তেতিয়া তোমালোকক যে দুহেজাৰ তেইছ চনৰ শেষ ভাগত নতুবা দুহেজাৰ চৌবিছৰ ফাৰ্ষ্ট ভাগত হ'ব মানে তেনেধৰণে প্ৰত্যেকবাৰে কাউন্সিলিং হৈ আহি আছে কিন্তু এইবাৰ তোমালোকৰ বাবে এটা খুবেই ভাল খবৰ এইবাৰ বহুত জল্দি কাউঞ্চিলিং হৈ যাব কাৰণ জুন মাহতে কাউঞ্চিলিং হ'ব বুলি এতিয়া ন'টিছ প্ৰকাশ কৰিছে তোমালোকৰ বাবে খুবেই ভাল খবৰ কাৰণ এবাৰও হোৱা নাছিল ময়ো ভবা নাছিলোঁ যে ইমান জল্দি এইবাৰ কাউন্সিলিংটো হ'ব কিন্তু তোমালোকৰ বাবে খুবেই এটা ভাল খবৰ তোমালোকৰ লাভ ভাল কাৰণ এইবাৰ জল্ডি কাউঞ্চেলিং হৈ গৈছে আৰু তোমালোকে জল্ডি জুলাই মাহৰ পৰা ক্লাছ আৰম্ভ হৈ যাব তোমালোকৰ বাবে এইটো এটা খুবেই ভাল খবৰ আৰু মই ন'টিছখন কি গৈছে কেনেধৰণে এটা কাউঞ্চিলিঙত যাব লাগিব কাউঞ্চিলিং কেতিয়াৰ পৰা আৰম্ভ হ'ব সেই গোটেইখিনি কথা ভিডিঅ'ৰ জৰিয়তে জনাই দিম পাৰ্চেণ্টেজ কিমান ধৰা হৈছে কেনেধৰণে যাব লাগিব আৰু ক'ত যাব লাগিব কি কি ডকুমেণ্ট লগত লৈ যাব লাগিব ক'ত জনাইছে ন'টিছখন ক'ত কেনেধৰণে প্ৰকাশ কৰিছে ডি এমিয়ে গোটেইখিনি কথা আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি জনাই থাকিম ভিডিঅ'টো মনোযোগীসকলে চাই থাকক যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰি থৈ যাব কমেণ্ট কৰি যাব আৰু সকলোকে আমাৰ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব মই ডি এম ই ৱেবছাইটটোতে আছোঁ তোমালোকে দেখা পাইছে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন বুলি আৰু এই ৱেবছাইটটোত কিন্তু এতিয়ালৈকে নটিছখন প্ৰকাশ কৰা ন'টিছখন প্ৰকাশ কৰিব আজি গধূলি মানে ন'টিছখন প্ৰকাশ কৰি দিব ইয়াত কোনো টেনশ্যন নাই কিন্তু তোমালোকে যদি দৈনিক জনমভূমি পেপাৰখন চোৱা দৈনিক জনমভূমি বেপাৰৰ চাৰি নম্বৰ পৃষ্ঠাত আজি এই ন'টিছখন প্ৰকাশ কৰিছে ডি এম ই ফালৰ পৰা ৰাতিপুৱা আজি পঁচিছ মে' দুহেজাৰ তেইছৰ যিখন দৈনিক জনমভূমি পেপাৰ আছে তাতে তোমালোকে ফ'ৰ নম্বৰ পে'জটো চাবা তাতে এডুকেশ্যন ন'টিছ হিচাপে সেই ন'টিছখন প্ৰকাশ কৰিছে যে তোমালোকৰ প্ৰথম ৰাউণ্ডৰ কাউঞ্চিলিং আৰম্ভ হ'ব যিসকলে দুহেজাৰ তেইছ বৰ্ষত এই পেৰা মেডিকেলৰ কাৰণে এপ্লাই কৰিছিলা আৰু ডি এম ই ৱেবছাইটতো তোমালোকে পাই যাবা ডি এম ই ৱেবচাইটত আজি গধূলি নতুবা কাইলৈ তোমালোকে ন'টিছখন পাই যাবা মই তোমালোকক সেই যিটো পেপাৰত দিছে দৈনিক জনমভূমি তাৰ পেজটো মই দেখাই পেলাই তোমালোকক গোটেইখিনি বুজাই আছোঁ তাক গোটেইখিনি উল্লেখ কৰা আছে কাউঞ্চেলিং কেতিয়াৰ পৰা হ'ব কি কেনেধৰণে হ'ব মই দেখাই দিছোঁ তোমালোকে চাই লোৱা সেইখন ন'টিছখন তোমালোকে মন কৰা ন'টিছখন মই দেখাই আছোঁ আৰু মই তোমালোকে এটা কথা ক'ব বিচাৰোঁ যে যদি তোমালোকে ইয়াৰ ওপৰত কিবা ডাউট থাকে বা কিবা সুধিব লগা থাকে মোৰ ইনষ্টাগ্ৰামৰ লিংকটো এই ভিডিঅ' ডেছক্ৰিপশ্যন দি থৈ আছে তোমালোকে ইনষ্টাগ্ৰামত যাবা এটা ফ'ল' কৰি ল'বা ফ'ল' কৰি পেলাই মোক এটা মেছেজ দিবা মেছেজটো প্ৰতিটো ৰিপ্লাই মই তোমালোকক দি যাম তোমালোকক প্ৰতিটো কথা মই জনাই যাম ইনষ্টাগ্ৰামৰ জৰিয়তে তোমালোকে যদি কিবা ডাউট থাকে মোক এটা মেছেজ কৰি দিবা ঠিক আছে তেতিয়াহ'লে এইখন এডুকেশ্যন ন'টিছ তোমালোকে দেখা পাইছে ফাৰ্ষ্ট ৰাউণ্ড কাউঞ্চিলিং আৰু তোমালোকে ইয়াতে ছিজনটো দুহেজাৰ বাইছ দেখি পেলাই তোমালোকে যে এইখন নহয় বুলি তেনেধৰণে বিশ্বাস নকৰিবা কাৰণ তোমালোকৰ এইটো দুহেজাৰ বাইছ চনৰ ছিজনে হয় ইয়াৰ আগত দুহেজাৰ একৈছ ছিজনৰখিনি কাউঞ্চিলিং হৈ গৈছে এতিয়া দুহেজাৰ বাইছ ছিজনৰখিনি এপ্লাই হৈছিল দুহেজাৰ তেইছ চনত ক'ভিডৰ বাবে এইটো খেলিমেলি হৈ গৈছিল সেইবাবে এতিয়া জলদি কাউঞ্চিলিংটো হৈ গৈছে দুহেজাৰ বাইছ চনতখিনি দুহেজাৰ তেইছত এপ্লাই হৈছিল আৰু দুহেজাৰ তেইছৰখিনি এতিয়ালৈকে কিন্তু এপ্লাই হোৱাই নাই তোমালোকে গম পোৱাই চাগে সকলোৱে সেই ছিজনটো দুহেজাৰ বাইছ ইয়াত লিখা আছে দেখা পাইছে সেইটো বুলি ভাবি পেলাই তোমালোকে এইখন যে আগৰ ন'টিছ বা এইখন এতিয়া নহয় তেনেধৰণৰ বুলি তোমালোকে বা ফ্ৰেক বুলি তোমালোকে নাভাবিবা সেইখন সঁচাকৈ এইখন ন'টিছ ডি এম ই ফালৰ পৰাই প্ৰকাশ কৰিছে আৰু এইখনৰ মতেই কাউঞ্চেলিং হ'ব ইয়াত উল্লেখ কৰিছে তোমালোকৰ কাউঞ্চিলিং ডেট ইয়াত উল্লেখ কৰিছে তোমালোকে চাবা মই গোটেইখিনি পঢ়ি নাথাকোঁ গোটেইখিনি পঢ়ি থাকিলে দীঘলীয়া গুচি যাব ইয়াত কাউঞ্চেলিঙৰ ডেটটো উল্লেখ কৰিছে চোৱা তোমালোকে ইয়াত ছিক্স টু নাইন জুন ছিক্স টু নাইন জুনৰ ভিতৰত এই ছিক্স ছেভেন এইট নাইন এইকেইদিন তোমালোকৰ কাউঞ্চিলিং হ'ব আৰু এইকেইদিনৰ ভিতৰত যদি তোমাৰ পাৰ্চেণ্টেজটো আছে তেতিয়াহ'লে তোমালোকে কাউঞ্চেলিঙলৈ যাব লাগিব কাউঞ্চিলিঙলৈ যোৱা সময়ত তোমালোকে কি কি ডকুমেণ্ট লগত লৈ যাব লাগিব তোমালোকে হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বীটখন লৈ যাব লাগিব তাৰপিছত এডমিট কাৰ্ড তোমালোকৰ মেট্ৰিকৰ এডমিট কাৰ্ড লৈ যাব লাগিব পাৰ্থ চাৰ্টিফিকেট ল'ব লাগিব হায়াৰ ছেকেণ্ডেৰী পাৰ্থ চাৰ্টিফিকেট মেট্ৰিকৰ পাৰ্থ চাৰ্টিফিকেট তাৰপিছত পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট যিখন পি আই চি আছে পি আই চিখন লৈ যাব লাগিব কাষ্ট চাৰ্টিফিকেট নিব লাগিব আন এমপ্লয়ড ফেমেলিকোটাত যদি এপ্লাই কৰিছিলে আন এমপ্লয় ফেমিলিকোটা চাৰ্টিফিকেট নিব লাগিব যদি তোমালোকে ছয় এৰিয়া কোটাত এপ্লাই কৰিছিলে তেতিয়াহ'লে ছয় এৰিয়া কুটাৰ চাৰ্টিফিকেট নিব লাগিব আৰু যদি তোমালোকে যিটো কোটাত তোমালোকে যাবা তাত কাউঞ্চিলিঙলৈ সেই কুটাৰ চাৰ্টিফিকেট লৈ লৈ যাব লাগিব পাছপৰ্ট চাইজৰ ফটো লৈ যাব লাগিব সেই গোটেইখিনি তোমালোকে অৰিজিনেল ডকুমেণ্ট লৈ যাবা আৰু লগতে জেৰক্স কৰি লৈ যাবা তাক জেৰক্সৰ কপিসমূহ তাত ছাবমিট কৰিব লাগিব আৰু অৰিজিনেলসমূহ তোমাক ঘূৰাই দি পঠিয়াব অৰিজিনেলসমূহ তাত দেখাব লাগিব তোমালোকে গম পালে এতিয়া পাৰ্চেণ্টেজ কোনখিনি যাব লাগিব মানে কোনখিনি পাৰ্চেণ্টেজৰ পৰা ধৰিছে প্ৰথম দিনা কোনখিনি পাৰ্চেণ্টেজ ছেকেণ্ড দিনা সেইখিনি মই দেখাই দিছোঁ চাই লোৱা প্ৰথম দিনা ছয় তাৰিখৰ দিনাখনি কাউঞ্চিলিং হ'ব আৰু ছয় তাৰিখ দিনাখনি যাব লাগিব অল কেণ্ডিডেট ইয়াত কেটেগৰীৰ কথা কোৱা নাই অল কেণ্ডিডেট যিমানে এপ্লাই কৰিছে সকলোখিনি যাব পাৰিবা যদি তোমালোকৰ এইট্টি ছিক্স পাৰ্চেণ্টেজ আছে এইট্টি ছিক্সৰ ওপৰত তোমালোকৰ এইট্টি ছিক্সৰ পৰা ধৰিছে প্ৰথম দিনা এইট্টি ছিক্সৰ পৰা ওপৰত যদি তোমালোকৰ ফিজিক্স কেমেষ্ট্ৰি বায়'লজিত তোমালোকৰ পাৰ্চেণ্টেজ আছে তেতিয়াহ'লে তোমালোক প্ৰথম দিনা যাব পাৰিবা লগতে অল কেণ্ডিডেট এপ্লাই আণ্ডাৰ ফিজিকেল হেণ্ডিকেপ যিখিনি ফিজিকেলি হেণ্ডিকেপ আছে সেইখিনি গোটেইখিনি ইয়াত পাৰ্চেণ্টেজ কিন্তু ধৰা নাই পাৰ্চেণ্টেজ কম থাকিলেও সকলোখিনি যাব ছয় তাৰিখে গম পালে এতিয়া আহিল সাত তাৰিখ সাত তাৰিখে চাওঁ সাত তাৰিখে ইয়াত দিছে যে অল কেণ্ডিডেট যিখিনি কেণ্ডিডেটৰ এইট্টি ছিক্সৰ তলত আৰু এইট্টি ওপৰত আছে মানে এইট্টি আৰু এইট্টি ছিক্সৰ ভিতৰত যিখিনি ষ্টুডেণ্ট আছে সেই পাৰ্চেণ্টেজ সেইখিনি গোটেইখিনি যাব পাৰিব সাত তাৰিখৰ দিনাখনি সাত তাৰিখে এইটো কথা উল্লেখ কৰিলে এতিয়া আহিল আঠ তাৰিখ আঠ জুন দুহেজাৰ তেইছ আঠ তাৰিখে যাব পাৰিব ই ডব্লিউ এছৰ কেটেগৰীখিনি যিখিনি এইট্টি পাৰ্চেণ্টৰ তলত আৰু এইট্টি ছেভেণ্টি এইটৰ ওপৰত এইট্টি আৰু চেভেণ্টি এইটৰ যিখিনি ভিতৰত পাৰ্চেণ্টেজ আছে সেইখিনি ই ডব্লিউ এছৰ সেই সেইখিনি কেটেগৰী ষ্টুডেণ্ট আঠ তাৰিখে যাব পাৰিব আৰু লগতে যিখিনি এছ চি আছে এছ চি কেটেগৰীখিনি যাব পাৰিব এই এইটিৰ তল আৰু চেভেণ্টিৰ ওপৰত মানে এইট্টি আৰু চেভেণ্টিৰ ভিতৰত যিখিনি পাৰ্চেণ্টেজ আছে সেইখিনি যাব পাৰিব আৰু লগতে এছ টি পি যিখিনি ষ্টুডেণ্ট আছে সেইখিনি এইট্টিৰ তলত আৰু ছেভেণ্টি ছিক্সৰ ওপৰত এইট্টি আৰু চেভেণ্টি ছিক্সৰ ভিতৰত যিখিনি ষ্টুডেণ্ট আছে সেইখিনিও যাব পাৰিব এইটো আঠ তাৰিখখিনি আছিল আঠ জুন আৰু আঠ তাৰিখ সাত তাৰিখ ছয় তাৰিখ গম পালে এতিয়া লাষ্ট নাইন জুন নাইন জুনত তোমালোক যাব পাৰিবা যিখিনি এছ টি এইচৰ আছা সেইখিনি এইট্টিৰ তলত আৰু ছিক্সটিৰ ওপৰত এইট্টি আৰু ছিক্সটিৰ ভিতৰত যিখিনি আছা এছ টি এইচৰ সেইখিনি যাব পাৰিবা লগতে অ' বি চি এম অ' বি চিৰ যিখিনি এইট্টিৰ তলত আৰু চেভেণ্টি এইটৰ ভিতৰত আছা অ' বি চি আৰু এম অ' বি চি এইটিৰ তলৰ আৰু ছেভেণ্টি এইটৰ ওপৰত সেই গোটেইখিনি যাব পাৰিবা আৰু লগতে যাব পাৰিবা যিখিনি আন এমপ্লয়ড ফেমিলি কোটা আছে সেইখিনি এইট্টিৰ তলৰ আৰু ছেভেণ্টি ছিক্সৰ ওপৰত সেইখিনি যাব পাৰিব আৰু লগতে যিখিনি ছয় এৰীয়া কোটাৰ আছে ছয় এৰীয়া কোটা অল কেণ্ডিডেট যাব পাৰিব ইয়াত পাৰ্চেণ্টেজ ধৰা হোৱা নাই সকলো পাৰ্চেণ্টেজ পাৰ্চেণ্টেজ কম বেছি কোনো কথা নাইকিয়া ছয় এৰিয়া কোটাৰ সকলোখিনি যাব পাৰিবা আৰু টি জি এল আৰু এক্স টি জি এলৰ ষ্টুডেণ্টখিনিও যাব পাৰিব ন তাৰিখে তেওঁলোকৰ ডাইৰেক্টৰ অফ টি ট্ৰাইব ৱেলফেয়াৰ দ্বাৰা তেওঁলোকৰ যিখন লিষ্ট প্ৰকাশ পাইছিল সেই লিষ্টখনৰ মতে তেওঁলোক যাব পাৰিব লিষ্টখনত যাৰ যাৰ নাম আছে তেওঁলোকহে যাব পাৰিব সেইটো কথা ইয়াত উল্লেখ কৰা আছে তোমালোকে গম পাইছা যিখনে টি টি জি এল আৰু এক্স টি জি এল আছে তেওঁলোকে টি ট্ৰাইব ৱেলফেয়াৰ দ্বাৰা যিখন তেওঁলোকৰ মেৰিট লিষ্ট প্ৰকাশ কৰিছিল সেই লিষ্টখনৰ মতে তেওঁলোক ন তাৰিখ সন্নাখনি যাব পাৰিবা আপোনালোকে গম পালে এতিয়া ছয় তাৰিখ সাত তাৰিখ আঠ তাৰিখ ন তাৰিখ এই চাৰিদিনত তোমালোকৰ কাউঞ্চেলিং হ'ব মই গোটেইখিনি দেখাই খাই দিলোঁ ইয়াত কিবা যি ডাউট থাকে ইনষ্টাগ্ৰামত গৈ মেছেজ কৰিবা আৰু লগতে এতিয়া ভেনুটো তোমালোকক মই দেখাই দিছোঁ আৰু লগতে কিমান টাইমত যাব লাগিব সেইখিনি মই দেখাই দিছোঁ ইয়াত ভেনিউটো উল্লেখ কৰা হৈছে কাউঞ্চিলিঙৰ অফিচ অফ দি ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছাম ছিক্স মাইল খানাপাৰ গুৱাহাটী টুৱেণ্টি টু খানাপাৰৰ ছিক্স মাইলত যিটো ডি এম ই অফিচ আছে ডি এম ই অফিচলৈকে তোমালোক যাব লাগিব তাতে কাউঞ্চিলিংটো হ'ব অফলাইনযোগে কাউঞ্চিলিং হ'ব কাউঞ্চিলিঙত যোৱাৰ সময়ত তাত গৈ পেলাই তোমালোকে এখন ফৰ্ম ফিল আপ কৰিব লাগিব ফৰ্মখন ফিল আপ কৰি ডকুমেণ্টকেইটা সৈতে তেওঁলোকক গাঁঠি পেলাই তেওঁলোকৰ ওচৰত ছাবমিট কৰিব লাগিব আৰু অৰিজিনেল ডকুমেণ্টকেইটা তোমালোকে দেখাব লাগিব আৰু তোমালোকক কাউচিলিঙৰ এটা ফিজ ল'ব থ্ৰী হাণ্ড্ৰেড বা ফাইভ হাণ্ড্ৰেড তোমালোকৰ এটা ফিজ ল'ব সেইটো কথাও মই তোমালোকক একেবাৰে জনাই থৈ গৈছোঁ আৰু যদি কিবা সুধিব লগা আছে তোমালোকে সুধিবা আৰু তোমালোকক কাউঞ্চেলিঙৰ টাইমটো দিছে দহটা বজাত আপোনালোকে নটা আঠ চাৰে আঠটা ভিতৰত তোমালোক তাত পাই পেলাই গোটেই কামখিনি কৰি ল'বা আৰু তোমালোকে এনেধৰণে গৈ পেলাই তাত কাউঞ্চেলিংটো কৰিব পাৰিবা এই ভিডিঅ'টো ইমানেই আছিলে কিবা ডাউট থাকিলে ইনষ্টাগ্ৰামত গৈ মেছেজ কৰিবা মই গোটেইখিনি তোমালোকক জনাবলৈ চেষ্টা কৰিম থেংক ইউ